নমস্কাৰ ষ্টুডিঅত মই দীপালিতা এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ লৈ আহিছোঁ ডিজিপি কাৰ্যালয়ত উপস্থিত হৈছে এছ পি আনন্দ মিশ্র আৰু সংবাদ মাধ্যমৰ কেইবাটাও প্ৰশ্নৰ সন্মুখীন হৈছে আনন্দ মিশ্র কি কি প্ৰশ্নৰ উত্তৰ নিদিলে আনন্দ মিশ্রই এই মুহূৰ্তত আমি আপোনালোকক বিস্তৃতভাৱে জনাম এটা বিশেষ খবৰ এটা ব্ৰেকিং নিউজ আমি জনাই আছোঁ ঈশান নিউজ দৰ্শকসকলক কেইবাটাও প্ৰশ্নৰ সন্মুখীন হ'ল এছ পি আনন্দ মিশ্র কিয় তদন্ত কমিটিৰ প্ৰতিবেদন হেয় প্ৰতিপন্ন কৰিছে আনন্দ মিশ্রই আনন্দ মিশ্রৰ বিৰুদ্ধে কিয় নারাজ হৈছে ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা সংবাদমেল দিয়াৰ বাবে শাস্তিমূলক বদলি হল নেকি এছ পি আনন্দ মিশ্রৰ এনে ধৰণৰ বহু প্ৰশ্নৰ অৱতাৰণা হোৱা পৰিলক্ষিত হৈছে বহু প্ৰশ্নৰ উদ্ৰেক হৈছে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ডিজিপি কাৰ্যালয়ত সাংবাদিকৰ প্ৰশ্নবাদ 24 ঘণ্টাতে মুখত তলা উলমিল মিশ্রৰ বুধবাৰে নগাঁৱত সৰব কিন্তু বৃহস্পতিবাৰে ডিজিপি অফিচত নীৰৱ ভূমিকা পালন কৰিছে এছ পি আনন্দ মিশ্ৰই যিটো বুধবাৰৰ দিনটোত আমি যদি চাবলৈ যাওঁ এছ পি আনন্দ মিশ্ৰই তদন্ত কমিটিৰ প্ৰতিবেদন হেয় প্ৰতিবন্ধ কৰি এক সংবাদমেল সম্বোধন কৰা পৰিলক্ষিত হৈছিল আৰু সেই সংবাদমেলৰ পিছতে নিশাৰ ভাগত দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে জৰুৰীকালীনভাৱে শাস্তিমূলক বদলি কৰা হৈছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে সেই বাতৰি আমি পূৰ্বে প্ৰচাৰ কৰিছোঁ কিন্তু এই মুহূৰ্তত আমি জনাই আছোঁ ডিজিপি কাৰ্যালয়ত সাংবাদিকৰ তীব্ৰ বাক্যবান প্ৰশ্নৰ উত্তৰ নিদিলে এছ পি আনন্দ মিশ্ৰই আমাৰ হাতত মন্তব্য আছে সেই মন্তব্য আগবঢ়াইছো আপুনি আপুনি কালি সংবাদ এখন দিয়াৰ কাৰণে আপোনাক কেনেধৰণে বদলি কৰা হ'ল নেকি মুখ্যমন্ত্রী ডাঙরিয়া কিছু সময় পূর্বে মন্তব্য প্রকাশ করেছে নারাজ হয়েছে আপনার উপর হয়তো তদন্তর প্রতিবেদনক হেয় প্রতিপন্ন করাটো বেয়া কথা বলে মুখ্যমন্ত্রী কইছে কি কব আমার কিছু কোয়া নাই তদন্তর প্রতিবেদনক হেয় প্রতিপন্ন কেমনে দেখবে কি বলি কব এই দেখাইছো আমি আনন্দ মিশ্র ডাঙরিয়া এই মুহূর্তে আহি উপস্থিত হয়েছে আৰু এয়া আছিল মন্তব্য এনেধৰণে সাংবাদিকৰ প্ৰশ্নৰ একো উত্তৰ নিদিলে এছ পি আনন্দ মিশ্ৰই আৰু উল্লেখ কৰিব লাগিব বুধবাৰৰ দিনটোত নগাঁৱত যিদৰে সংবাদমেল সম্বোধন কৰি তেওঁ প্ৰকাশ কৰিছিল কেইবাটাও কথা তেওঁ উত্তৰ দিয়া পৰিলক্ষিত হৈছিল কেইবাটাও প্ৰশ্নৰ ৰাইজৰ প্ৰশ্নৰ উত্তৰ কিন্তু এইখিনিতে উল্লেখ কৰিব লাগিব আজিৰ দিনটোত ডিজিপি কাৰ্যালয়ত উপস্থিত হৈ সাংবাদিকৰ প্ৰশ্নৰ কিন্তু তেওঁ একো উত্তৰ নিদিলে কেমেৰাৰ সন্মুখত নীৰৱ ভূমিকা গ্ৰহণ কৰিলে আমি সেই দৃশ্যাংশ দেখুৱাই আছোঁ কেইবাটাও প্ৰশ্নৰ সন্মুখীন হৈছে আজি এছ পি আনন্দ মিশ্ৰ কিয় তদন্ত কমিটিৰ প্ৰতিবেদন হেয় প্ৰতিপন্ন কৰিছে আনন্দ মিশ্ৰই আনন্দ মিশ্ৰৰ বিৰুদ্ধে কিয় নাৰাজ হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী সংবাদমেল দিয়াৰ বাবেই শাস্তিমূলক বদলি হ'ল নেকি এছ পি আনন্দ মিশ্ৰৰ কেইবাটাও প্ৰশ্ন এই প্ৰশ্নসমূহ ডিজিপি কাৰ্যালয়ত সাংবাদিকে কৰিছিল কিন্তু সেই প্ৰশ্নৰ একোৱেই উত্তৰ নিদিলে আনন্দ মিশ্ৰই 24 ঘণ্টাতে মুখত তলা উলমিল মিশ্ৰৰ বুধবাৰে নগাঁৱত সৰব ভূমিকা কিন্তু বৃহস্পতিবাৰ অৰ্থাৎ আজিৰ দিনটোত ডিজিপি কাৰ্যালয়ত নীৰৱ ভূমিকা গ্ৰহণ কৰিছে এছ পি আনন্দ মিশ্ৰই মন্তব্য আছে পুনৰবাৰ আগবঢ়াইছোঁ আপুনি আপুনি কালি সংবাদ এখন দিয়াৰ কাৰণে আপোনাক কেনেধৰণে বদলি কৰা হ'ল নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়া কিছু সময় পূৰ্বে মন্তব্য প্ৰকাশ কৰিছে নাৰাজ হৈছে আপোনাৰ ওপৰত হয়তো তদন্তৰ প্ৰতিবেদনক হেয় প্ৰতিপন্ন কৰাটো বেয়া কথা বুলি মুখ্যমন্ত্ৰীয়ে কৈছে কি কব তদন্তৰ প্ৰতিবেদনক হেয় প্ৰতিপন্ন কি বুলি কব এই দেখাইছো আমি আনন্দ মিশ্ৰ ডাঙৰীয়া এই মুহূৰ্তত আহি উপস্থিত হৈছে ¡Gracias!